সকল ইতিমধ্যে মই টেন্স ফর্ম অথবা কারেক্ট টেন্সৰ ওপৰত আপোনালোকক এটা 40 মিনিটৰ এটা মই ভিডিও দি দিছো সেই ভিডিওটোত মই কারেক্ট টেন্সৰ নিয়ম নীতি সম্পৰ্কে আপোনালোকৰ আগত অৱগত কৰিছো বৰ্তমান আমাৰ যেটো করোনা ভাইৰাছৰ বাবে বিভিন্ন ঠাইত আমাৰ টেট কোচিং সেন্টাৰ অনুষ্ঠিত হৈছিল ইয়াৰ আগতে মই বঙাইগাঁও তাৰপিছত ইফালে অভাইপুৰী আদি কৰি বিভিন্ন ঠাইত টেটৰ কোচিং ক্লাছ দিছিলো কিন্তু এইবাৰ দুৰ্ভাগ্য আমি তেনেকে টেটৰ কোচিং ক্লাছ দিব নোৱাৰিলো কাৰণ করোনা ভাইৰাছৰ বাবে আমি ছাত্র ছাত্রীখিনিক একত্ৰিত কৰিব পৰা নাই সেয়ে আমাৰ বহুত অসুবিধা হৈছে আৰু সেয়ে আমি এইবাৰ পন্থাটো বেলেগ লৈছো যিহেতু আমাৰ এটা ৰেচপেক্টেড ছাৰ বুলি এটা আমাৰ ইউটিউব চেনেল আছে আৰু এই চেনেলটোৰ জৰিয়তে মই মোৰ যিখিনি ছাত্ৰ ছাত্ৰী আছিলে তাৰে কিছুমানে 19ত হৈ যোৱা টেট পৰীক্ষাত পাছ কৰিলে আৰু কিছুমান পাছ কৰিব নোৱাৰিলে গতিকে তেওঁলোকৰ কাৰণে যিখিনি নোৱাৰিলে যিসকল এতিয়ালৈকে টেটত উত্তীৰ্ণ হৈ চাকৰি এটা পোৱা নাই আৰু ইয়াৰ ক্ষেত্ৰত বিভিন্ন মোৰ ছাত্ৰীও আছিলে অভাইপুৰী বঙাইগাঁও তেওঁলোকৰ বিভিন্ন ঠাইলৈ নগা আদি বিভিন্ন ঠাইলৈ বিয়া হৈ গল গতিকে তেওঁলোকেও ক্লাছ কৰিব পৰা নাই তেওঁলোকে মোক ইনফৰ্ম কৰি আছে মোবাইলত মেছেজ দি আছে বা ফোন কৰি আছে যে আপুনি টেটৰ ক্লাছ দিয়ক গতিকে দিয়াৰ উপায়টো একো নাই আমি কোচিং চেণ্টাৰ কৰিব নোৱাৰিলো গতিকে সেয়ে আমি এইবাৰ পন্থাটো বেলেগ লৈছো আমি ইউটিউব চেনেলৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলৈ আমাৰ যিবিলাক ক্লাছ সেইবিলাক দিয়াৰ কাৰণে আমি চেষ্টা কৰি আছো আপোনালোকে ক্লাছবোৰ ভালকে চাব ইতিমধ্যে বহুত অসমীয়াৰ ওপৰত সমাসৰ ওপৰত 19ৰ যিখন প্ৰশ্ন আছিল মাতৃভাষা অসমীয়াৰ ওপৰত তাৰে মোটামুটি বহুত কেইটা প্ৰশ্ন উত্তৰ মই দি দিছো এনেকে ইংলিছ গ্ৰামাৰ পেডাগজিৰ ওপৰতো কিছু ক্লাছ দি দিছো আপোনালোকে প্ৰতিটো ক্লাছ ভালকে চাব আৰু চালে নিশ্চয় উপকৃত হব আৰু আমাৰ কাম এটাই যে আপোনালোকে পৰীক্ষাত ভালদৰে উত্তীৰ্ণ হওক এটা ভাল চাকৰি অৰ্থাৎ শিক্ষকৰ চাকৰি এটা লওক যিটো চাকৰি নেকি সন্মানৰ চাকৰি এই চাকৰিটো লওক গতিকে যিয়ে নহওক আজি মই মোৰ ইতিমধ্যে যিহেতু 40 মিনিটীয়া এটা মই ক্লাছ দিছিলো কারেক্ট টেন্সৰ ওপৰত এই ক্লাছটো আপোনালোকে চাই লব আৰু ডিস্ক্ৰিপশ্যন বক্সত আমাৰ লিংক দিয়া আছে তাৰ পৰা লিংকটো লৈ লব আৰু ক্লাছটো ভাল লাগিলে এটা লাইক কৰিব কমেন্ট দিব তথা শেয়াৰ কৰিব গতিকে এতিয়া মই কেইটামান আপোনালোকলৈ কারেক্ট টেন্স বা টেন্স ফৰ্মৰ ওপৰত এমচিকিউ লৈ আহিছো আৰু এইকেইটা মই সলভ কৰি দি আছো আপোনালোকে বৰ্ডৰ পিনে চাব আমার এমসিকিউ কেইটা লৈছো ইয়াতে হি কিলস ইন দা ব্যাটল লাস্ট ইয়ার মই ইয়ার আগৰ ক্লাছত আপোনালোকক শিকাইছিলো যে আমাৰ যদি কিল ভাগটো থাকে তেতিয়া হলে আমাৰ সাবজেক্টটা যদি এক বছন হয় আমাৰ সাবজেক্ট আছে হি হিটো আমাৰ কি এক বছন সাবজেক্টটো যদি আমাৰ এক বছন হয় তেতিয়া হলে আমাৰ কি হব ওয়াজ কিল হব তেতিয়া হলে আমাৰ ইয়াতে অকল কিল আছে ইয়াতে কিল আছে ওয়াজ কিলটো আমাৰ রাইট অপশন হেড কিলটো নহব যদি সাবজেক্টটো আমাৰ কি থাকে এক বছন হয় তেতিয়া হলে আমাৰ কিল ভাগটো থাকিলে কি হব ওয়াজ কিল হব তেতিয়া হলে আমাৰ সি নম্বৰ অপশনটো ইয়াতে রাইট অপশন তাৰপিছত মই দিছিলো হয়নৰ নিয়ম যদি কোনোবাই চোৱা নাই চাই লব ভিডিঅটো কারেক্ট টেন্সৰ ওপৰত চালে নিশ্চয় উপকৃত হব হয়ন থাকিলে মই দিছিলো হয়নৰ বাক্যটো কি হব পাষ্ট ইনডিফিনিট টেন্সত হয় নাই সো হার্ড এই সোটো কোন টেন্সত আছে আমাৰ পাষ্ট ইনডিফিনিট তেন হয় নহয় বাক্যবিলাকত আমাৰ কি হয় আন এটা দুটা বাক্য থাকে আনটো বাক্য সদায় পাষ্ট কন্টিনিউয়াস টেন্সত হয় গতিকে এইটো যিটো পাষ্ট ইনডিফিনিট আছে অইন বাক্যটো আমাৰ কি হব পাষ্ট কন্টিনিউয়াস হব গতিকে পাষ্ট কন্টিনিউয়াস টেন্সৰ ইয়াতে ডিডছটো কেতিয়াও হব নোৱাৰে ইজ রিডিং টু আমাৰ প্ৰেজেন্ট কন্টিনিউয়াস আৰু হেড দিনো হব নোৱাৰে পাষ্ট কন্টিনিউয়াস হব লগা হলে কি লাগিব আমাৰ ওয়াজ রিডিং তেতিয়া হলে আমাৰ ইয়াৰে ওয়াজ রিডিং টু হে কারেক্ট আমাৰ অপশন বা কারেক্ট অ্যানসার হয় থাকিলে কৈ দিছিলো যে হয়নৰ বাক্যটো পাষ্ট ইনডিফিনিট থাকে অইন বাক্যটো কিয় থাকে পাষ্ট কন্টিনিউয়াস টেন্সত থাকে তেতিয়া হলে আমাৰ ওয়াজ রিডিং টু ইয়াতে কারেক্ট অ্যানসার তাৰপিছত তৃতীয় নম্বৰলৈ আহিছো দা প্রাইস অফ অয়েল গো আপ আমাৰ তেলৰ মূল্যটো বাঢ়ি আছে গতিকে এইটো আমাৰ প্ৰেজেন্ট পাৰফেক্টত হব হেজ গ্ৰন আপ আমাৰ গোস আছে এইটো নহব ইজ গোয়িং নহব হেড গান নহব আমাৰ প্ৰেজেন্ট পাৰফেক্ট হব তেলৰ দামটো বাঢ়ি আছে বৃদ্ধি হৈ আছে ইয়াতে কি হব হেজ গান আপ তাৰপিছত দিছিলো মই বাক্য এটা যদি থাকে আমাৰ এজ ইফ এজ দো ইট ইজ টাইম আই উইচ এইবিলাক যদি থাকে তেতিয়াহলে আমাৰ সদায় টেন্সটো কি হয় পাষ্ট ইনডিফিনিট হয় গতিকে আমাৰ ইয়াতে সি টপ চাই কথা পাতিছে এছ ইফ জেনিবা সি নো এভ্ৰিথিং তাই সকলো জানে যিহেতু এছ ইফ আমাৰ অপশ্যনটো দিছো আগৰ ক্লাছত মোৰ আছিলে গতিকে এছ ইফ থাকিলে এইটো পাষ্ট টেন্সত হব আমাৰ নোজ টু প্ৰেজেন্ট টেন্সত আছে হেজ নন আমাৰ নহব প্ৰেজেন্ট পাৰফেক্ট আছে হেড নন আছে আমাৰ পাষ্ট পাৰফেক্ট নহব তেতিয়াহলে পাষ্ট টেন্সত হ'ব লাগে হ'লে কি হব নোৰ পাষ্ট টেন্স কি হব নিউ তেতিয়াহলে সি টক্স
as if she knew everything. As if থাকিলে আমাৰ past indefinite হয়। তাৰ পিছত আমি কৈছো she be in Guwahati since 2001। তেতিয়া হলে আমাৰ ইয়াতে মই শিকাইছিলো since থাকিলে আমাৰ has been have been হয় আৰু verbৰ লগত ing হয়। কিন্তু বিশেষ কৰি এটা বুজাইছিলো মই তিনিটা rule আছিল আমাৰ since আৰু forৰ তাৰে যিটো b number rule লিছিলো যদি verbটো আমাৰ be থাকে তেতিয়া হলে অকল has been বা have been হে হ'ব has been তাৰছত আৰু verbৰ লগত ing নহয়। গতিকে আমাৰ since আছে তাহলে be verb আছে be verb থাকিলে আমাৰ is টো নহ'ব was ও নহ'ব had been ও নহ'ব তেতিয়া হলে কি হ'ব has been since বা for থাকিলে আমাৰ has been বা have been হয় কিন্তু be verb থাকিলে be verb লিখি আকৌ ing লিখিব নালাগে just আমাৰ has been লিখিলে হ'ব। তাৰ পিছত আমাৰ আগৰ ক্লাছত মই বুজাইছিলো বাক্যটোত যদি tomorrow বা next থাকে তেতিয়া হলে আমাৰ future indefinite tense হয়। ইয়াতে আমাৰ আছে my friend come here tomorrow অহা কালি মোৰ বন্ধুজন আহিব গতিকে ভৱিষ্যতৰ বাক্য ইয়াতে comes কেতিয়া হ'ব নোৱাৰে came to আছে past tense এটো হ'ব নোৱাৰে is coming present continuous আছে হ'ব নোৱাৰে tomorrow আছে তেতিয়া হলে আমাৰ কি হ'ব will come future indefinite হ'ব। My friends will come here tomorrow will come to আমাৰ right option বা right answer। ইয়াৰ পিছত মই 7 নম্বৰ লৈ গৈছো if থকা বাক্যত আমাৰ কি হয় ইফৰ লগৰ বাক্যটো প্ৰেজেন্ট ইনডিফিনিট টেন্স হয় আৰু অইন বাক্যটো ফিউচাৰ ইনডিফিনিট থাকে। আমাৰ এইটো বাক্য ফিউচাৰ ইনডিফিনিট দিয়া আছে ইউ উইল মিট হিম আমাৰ ফিউচাৰ ইনডিফিনিট দিয়া আছে তেতিয়া হলে আমাৰ এই বাক্যটো কি হ'ব প্ৰেজেন্ট ইনডিফিনিট হ'ব। কিন্তু ইয়াতে যেহেতু ইফৰ পিছত আমাৰ যিটো সাবজেক্ট আছে এই সাবজেক্টটো আমাৰ সেকেন্ড আমাৰ পার্সনত আছে গতিকে সেকেন্ড পার্সনৰ লগত কেতিয়াও আমাৰ গো টু গস হ'ব নোৱাৰে। ইয়াতে যদি হি সি ৰাম যদি মধু থাকিলেহেঁতেন তেতিয়া হলে গো টু গস হ'লহেঁতেন গতিকে ইয়াতে আমাৰ গছ হ'ব নোৱাৰে আৰ গৈ হ'ব নোৱাৰে উইল গ' হ'ব নোৱাৰে এইটো প্ৰেজেন্ট ইনডিফিনিট হ'ব ইউ টু আমাৰ ছেকেণ্ড পাৰ্চন তেতিয়াহ'লে কি হ'ব এন আমাৰ অপশ্যনটো আমাৰ ৰাইট ইফ ইউ গ' ৰাইট নাও ইউ উইল মিট হিম তুমি যদি এতিয়াই যোৱা তুমি তেওঁক লগ পাবা গতিকে আমাৰ ইফৰ বাক্যত যদি আমাৰ চেল বা উইল থাকে প্ৰেজেন্ট ইনডিফিনিট থাকে তেতিয়াহ'লে অইন বাক্যটো কি হ'ব প্ৰেজেন্ট ইনডিফিনিট হ'ব যিহেতু ইউ টু আমাৰ ছেকেণ্ড পাৰ্চন গ' টোৰ লগত এছ নহয় গতিকে আমাৰ কি হ'ব গ' ইয়াৰ আগত মই নিয়মত কৈছিলো যে আচলতে আমাৰ আই উইচ থাকিলে ইট ইজ টাইম থাকিলে সদায় আমাৰ কি হয় পাঁচ ইনডিফিনিট টেন্স হয় যেনে আই উইচ আই বি দা পি এম মই পি এম হ'ব বিচাৰো ইচ্ছা কৰিছো গতিকে পাঁচ ইনডিফিনিট হলে ইজ আমাৰ নহ'ব ওয়াজ টো নহ'ব আমাৰ ওয়ার হ'ব হেজ বিন নহ'ব তেতিয়াহ'লে আই উইচ মই ইচ্ছা কৰিছো আই ওয়ার দা পি এম মই পি এম হ'বলৈ ইচ্ছা কৰিছো তেতিয়াহ'লে আমাৰ কি হ'ব আমাৰ এইটো অপশ্যন কি হ'ব ওয়ার টু ডাই। তাৰপিছত আমাৰ ন নম্বৰ নিয়মলৈ আহিলো দা বেবি ক্ৰাই বিকজ ইট ইজ হাংগ্ৰি বেবীজনে কান্দিছে কাৰণ তাইক ভোক লাগিছে গতিকে কান্দি থকা কামটো চলি আছে গতিকে ইয়াতে আমাৰ কন্টিনিউয়াস টেন্সত হ'ব প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত হ'ব প্ৰেজেন্ট কন্টিনিউয়াস ইমান ক্ৰাইজ নহয় ক্ৰাইড নহয় ৱাজ ক্ৰাইং নহয় তেতিয়াহ'লে আমাৰ কি হ'ব ইজ ক্ৰাইং দা বেবি ইজ ক্ৰাইং কেচতে কান্দি আছে কাৰণ তাইৰ ভোক লাগিছে আমাৰ এইটো প্ৰেজেন্ট কন্টিনিউয়াসত হ'ব। তাৰপিছত আকৌ মই কৈছো ফিউচাৰ ইনডিফিনিট আছে উই শেল ওয়েট আমি অপেক্ষা কৰিম হেয়াৰ ইয়াতে আনটিল হি কাম বেক তাই নহালৈকে গতিকে ফিউচাৰ ইনডিফিনিট থাকিলে আনটো কি হয় প্ৰেজেন্ট ইনডিফিনিট হয় প্ৰেজেন্ট ইনডিফিনিট আমাৰ ডিটো আছে থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নাম্বাৰ গতিকে আমাৰ কামৰ লগত কি লাগিব কামস লাগিব আমাৰ ডি নম্বৰ অপশ্যনত আছে কামস এইটোহে আমাৰ ৰাইট এনচাৰ হ'ব কেন নহ'ব উইল কাম নহ'ব ইজ কামিং নহ'ব যিহেতু এটা ফিউচাৰ ইনডিফিনিট আছে তেতিয়াহ'লে আমাৰ এইটো কি হ'ব প্ৰেজেন্ট ইনডিফিনিট তেতিয়াহলে কি হ'ব উই শেল ওয়েট হিয়াৰ আনটিল হি কামস বেক তাই উভতি নহয় তেওঁ উভতি নহয়লৈকে আমি ৰৈ থাকিম। তাৰপিছত আমাৰ এইটো নেৰেশ্যনৰ পৰা আছে হি সেইড ডেট হি পোষ্ট দা লেটাৰ গতিকে নেৰেশ্যনৰ পৰা থাকিলে আমাৰ ইয়াতে সেইড ডেট বুলি আছে এটা নেৰেশ্যনৰ পৰা আহিছে গতিকে আমাৰ ইয়াতে ডাইৰেক্ট মই কৈ দিছো ইয়াতে হেড পোষ্টেড হ'ব কি হ'ব হি সেইড ডেট হি হেড পোষ্টেড দা লেটাৰ আমাৰ নেৰেশ্যনৰ পৰা আহিছে নেৰেশ্যনৰ সেইড ডেট থাকিলে ইপিনে দি আমাৰ পাষ্ট পাৰফেক্ট টেন্সটো হ'ব তেতিয়াহলে আমাৰ পোষ্টেড নহ'ব ইজ পোষ্টিং নহ'ব হেজ পোষ্ট নহ'ব হেড পোষ্ট হ'ব হি পোষ্টেড হি সেইড ডেট হি হেড পোষ্টেড দা লেটাৰ তেনহলে আমাৰ ডি নম্বৰ অপশ্যনটো আমাৰ ৰাইট। তাৰপিছত মই গৈছো বাৰ নম্বৰ নিয়মলৈ দা বয়েজ প্লে হোৱেন দা ট্ৰী ফেল ডাউন তেতিয়াহলে এইটো আমাৰ আকৌ হয়নৰ নিয়ম আহিল যেতিয়া গছডাল পৰি গৈছিল লৰাবিলাকে খেলি আছিল হয়নৰ নিয়মৰ ইয়াতে আমাৰ ফলৰ পাষ্ট টেন্স আছে ফেল গতিকে অইন বাক্যটো কি হ'ব পাষ্ট কন্টিনিউয়াস টেন্সত তেতিয়াহ'লে এইটো প্লেটটো আমাৰ
past continuous root no hoy, had played amar, past continuous root no hoy, had played amar, past continuous root no hoy, then the past continuous of Bolagi Amaragibo, or playing. But the Catalog in itself, Budibo is a final new way, poor class of Didisu, itimote, solis, minitor, homo himaloi moi, tensor brought characters by sentence, zitu amar, as a characters. Characters but test from our growth, it might take class at a loisu solis meter class, or a class to Abnalakok, moi tense from Porke, Bukini to Aguaresu, but a class to of all my Katamana MCQ Heloisu, or MCQ or Ansarki Hobo, Abila Homborke Abnalako, Obogotokurisu, Etia Abnaloke Nichoi tensor class to it solis meters, it is a little Halkoi Sabo. বুজি লব প্রতিটো নিয়ম ভালকৈ বুজাই দিয়া আছে আৰু তাৰ ওপৰতে এমসিকিউ এটা কেটা কৰিছো মই আপোনালোকে এমসিকিউটো চাব আপোনালোকৰ পৰীক্ষাত 100% টেন্সৰ ওপৰত প্ৰশ্ন আহিব আৰু এই নিয়মখিনি যিখিনি মই দিছো অলৰেডি বহুত কেটা নিয়ম আকাৰে দিছো এমসিকিউ দিলো গতিকে আপোনালোকে ভালকৈ যদি চাই টেন্সৰ ওপৰত যেটো মার্ক আহিব আপোনালোকৰ আগন্তুক টেট পৰীক্ষা এই মার্কটো আপোনালোকে নিশ্চয় পাব গতিকে আপোনালোকৰ খুব হক পৰীক্ষা ভাল হক টেটত উন্নীত হক হেয়া কামনা কৰিছো আৰু আপোনালোকে Skin shot today, Marilo, Tetia Hole, a class two, skin shot Marilo, Aru Abner's Amar Channel two, subscribe Kuribo, Aru class two, the Halagis at a like the Bobuli Moya Karakisu, Thunderbatagil, a Abnaloke, skin shot at a Marilo.